নিজে দিনে অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক নমস্কাৰ জনাইছোঁ মই সাংবাদিক বিপুল বৰ্মনে এই মুহূৰ্তত আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু মই আমি অসম বিধানসভাৰ প্ৰকল্পতে আছোঁ আৰু মোৰ লগত উপস্থিত আছে হৰেণ সিং বেই ডিফু সমষ্টিৰ প্ৰাক্তন সাংসদ আৰু তেখেতৰ বহু চিনাকি আছে আমি কথা পাতিম তেখেতৰ লগত তেখেত এটা সময়ত ইউ পি ডি এছ দুধৰ্শ উগ্ৰপন্থী সংগঠনৰ অধ্যক্ষ আছিলে আমি সেই কথাও পাতিম এই মুহূৰ্তত দাদা আপুনি যোৱাবাৰ ডিফু সমষ্টিৰ সাংসদ আছিলে কিন্তু লাষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইলেকশ্যনত আপুনি আসনখনত আপুনি টিকট নাপালে আৰু অমৰ সিং তিচাই তাৰপৰা জয়লাভ কৰিলে এই গোটেই ঘটনাবিলাক কি ক'ব এইটো দলৰ সিদ্ধান্ত আৰু দলৰ সিদ্ধান্তক মই সদায় সন্মান দি আহিছোঁ ভৱিষ্যতলৈকে মই দি যাম আৰু মোৰ কোনো আক্ষেপ নাই আৰু অমৰ সিং টিচুক মানে বিপুলভূটে জয়যুক্ত কৰাৰ ক্ষেত্ৰত মই কষ্ট কৰিছোঁ দিনে ৰাতি কাম কৰিছোঁ টিম কাৰ্বি আংলং লগত মিলি মই কাম কৰিছোঁ আৰু ফলাফল ধৰক ভবামতে নহ'লেও আমি ভাল মাৰ্জিনত আমি ওলাই আহিছোঁ অমৰ সিং টিচুক জিকাব পাৰিছোঁ ক'ৰবাত নহয় ক'ৰবাত কিবা বাধা আছে নেকি কাৰণ আমি দেখিছিলোঁ এ পি এইচ এল চিয়ে কিন্তু প্ৰায় নটামান সমষ্টিত পৰিষদীয় সমষ্টিত তেওঁলোকে লীড লৈছিলে গতিকে বিজেপি চাৰিওফালে কাউন্সিলত আছে বিজেপি এম পি বিজেপি এম এল এ বিজেপি তাৰপিছত এইটো কিয় হ'ল আছে কিছুমান ধৰি লওক ৰাইজৰ কিছুমান সমস্যা আছে এই সমস্যাবোৰ আমি মানে ভালকৈ এড্ৰেছ কৰিব হয়তো পৰা নাই যাৰ বাবে ৰাইজে অলপ আমাক বেয়া দি পাইছে গতিকে আমি ইয়াক শুধৰণিৰ কাৰণে আমি কাম কৰিছোঁ ইতিমধ্যে ইলেকশ্যন নিৰ্বাচন শেষ হোৱাৰ পিছত ৰিজাল্ট লোৱাৰ পিছত আমি সাংগঠনিকভাৱে মজবুত কৰি আমি সকলোৱে সকলো কাৰ্যকৰ্তা ভাৰতীয় জনতা পাৰ্টীয়ে ডিষ্ট্ৰিক্ট কমিটীৰ সভাপতিৰ পৰা আৰম্ভ কৰি বুথ লেভেললৈকে আমি ৰাইজৰ মাজত এতিয়া সোমাই আছোঁ আৰু আহিবলগীয়া যিটো বিধানসভা নিৰ্বাচন টু থাউজেণ্ড টুৱেণ্টি ছিক্সত সেইটো আমি পাঁচটা বিধানসভা সমষ্টি আছে কাৰ্বি আংলঙত ডিমাহঁত এখন আছে যিহেতু আমি হৰেণ সিং বে ডাঙৰীয়াক তেনেধৰণে গুৱাহাটীত নাপাওঁ আজি আহিছে তেখেত অকণমান সময়ৰ কাৰণে আকৌ উভতি যাব ডিফুলে গতিকে তেখেতৰ বিষয়ে দুটামান কথা কওঁ তেখেতে এটা সময়ত যে দুদৰ্শ উগ্ৰপন্থী সংগঠন ইউ পি ডি এছৰ অধ্যক্ষ আছিলে তাৰপিছত তেখেতে পাপা কৰিছিলে তাৰপিছত আহি বিজেপিৰ পৰা তেখেতে ই এম আছিলে অধ্যক্ষ আছিলে কাৰ্বি কাউন্সিলৰ আৰু তাৰপিছত এম পি আছিলে সেই উগ্ৰপন্থীৰ দিনৰ কথা কেতিয়াবা মনলৈ আহে নে দাদা এইটো এতিয়া বুৰঞ্জী হ'ল এতিয়া হিষ্টৰী হৈ গ'ল এতিয়া হিষ্টৰীটো বিষয়ে মই আৰু ক'ব নাযাওঁ এতিয়া ৰাইজে আৰু বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীয়ে মোক যি দায়িত্ব দিছে সেই দায়িত্ব মই সুচাৰুৰূপে পালন কৰি আহিছোঁ আৰু আজি বিশেষকৈ মই ইয়াত আহিছোঁ যে ৰামেশ্বৰী তেলী আৰু মিছন ৰঞ্জন দাস যিটো ৰাজ্যসভাৰ নিৰ্বাচন অহা তিনি তাৰিখে হ'ব আৰু প্ৰাৰ্থীৰ দলৰ ফালৰ পৰা ৰামেশ্বৰ তেলীক আৰু মিছন ৰঞ্জন দাসক ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গতিকে সেই খবৰ পাই মই আহিছোঁ সম্বৰ্ধনা আশীৰ্বাদ দিবলৈ আহিছোঁ আৰু জিকাটো হাণ্ড্ৰেড পাৰ্চেণ্ট এটাং দুজন জিকিব দুজন ৰাজ্যসভা এম পি আমি অসমৰ পৰা পাম হাণ্ড্ৰেড পাৰ্চেণ্ট দাদা আপুনি টান পাব নালাগে কিন্তু আপুনি জাতিৰ কাৰণে সংগ্ৰাম কৰিছিলে অকণমান আপোনাৰ সকলো দৰ্শকে যিহেতু চাই আছে গতিকে অকণমান সেই সময়ৰ যিবিলাক দাবী আছিলে এইবিলাক পূৰণ হৈ আছেনে অকণমান জনাওকচোন বিশেষকৈ মই এতিয়ালৈকে জনাত ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফিফ ছিক্স চিডুল এমেণ্ডমেণ্ট হয়তো এই বছৰৰ ভিতৰত মানে এমেণ্ডমেণ্ট হ'ব আৰু এই এমেণ্ডমেণ্ট হ'লে এম অ' এছত যিবোৰ মানে পলিটিকেল ক্ল'জ আছে এই ক্ল'জবোৰ সম্পূৰ্ণ মানে পূৰণ হ'ব আৰু ইকনমিক পাৰ্ট আছে সেইবোৰতো কাম চলি আছে ডেভলপমেণ্টেল ৱৰ্ক কাম কৰি আছে কিন্তু পলিটিকেল পাৰ্ট এইটো ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফিফ ছিক্স চিডুল এমেণ্ডমেণ্ট হোৱাৰ পিছতহে সম্পূৰ্ণ হ'ব আৰু আশা কৰিছোঁ অতি সোনকালে পূৰণ হ'ব মানে সেইবিলাক আপোনালোকৰ ইউ পি ডি এছত থাকোঁতে এইবিলাক দাবী আছিল এম অ' এছ মেম'ৰেণ্ড নাম অফ ছেটেলমেণ্ট যিটো ওৱান আৰু পিছত যিটো ছটা বিদ্ৰোহী সংগঠন মই আছোঁ গতিকে সকলো মিলি এই ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফিফ ছিক্সটিড'ল এমেণ্ডমেণ্ট হোৱাৰ পিছত সম্পূৰ্ণ হ'ব আৰু এতিয়া ৰাজনীতি আপুনি কি ভাবিছে নেক্সট ৰাজনীতিত মই ভাৰতীয় জনতা পাৰ্টীৰ এজন সাধাৰণ কাৰ্যকৰ্তা এতিয়া দলে যি দায়িত্ব দিব সেই দায়িত্ব মই পালন কৰিম আৰু মোৰ কোনো আক্ষেপ নাই মোৰ কোনো হতাশ নাই বছ মই ৰাইজৰ হৈ কাম কৰাৰ কাৰণে নিজকে নিযোজিত কৰিছোঁ আৰু ভাল লাগে ৰাইজৰ মাজত থাকি ৰাইজৰ সুখ দুখ ৰাইজৰ মাজত থাকি কাম কৰি গতিকে দলে নিশ্চয় মোক দায়িত্ব দিব গতিকে সেই দায়িত্বও মই ভালকৈ পালন কৰিছোঁ ধন্যবাদ জনাইছো এয়া আছে হৰেণ সিং বে আৰু তেখেতক ধন্যবাদ জনাইছোঁ আৰু তেখেতে যেতিয়া উগ্ৰপন্থী সংগঠন আছিল তেখেতৰ নাম আছিল চাইডিঙে আৰু তেখেতে মই কৈছোৱেই যে কাৰ্বি পৰিষদত তেখেতে অধ্যক্ষ আছিলে তাৰপিছত তেখেতে এম পি হ'ল আৰু তাৰ আগতে তেখেতে পাপা কৰি কিনে এম এছ চি হৈছিলে গতিকে এতিয়া তেওঁ টিকট কৰ্তন হৈছিলে কিন্তু অদূৰ ভৱিষ্যতে দলে যি দায়িত্ব দিব সেই দায়িত্ব পালন কৰিব বুলি কৈছে মই পুনৰবাৰ কৈছোঁ হৰেণ সিং বে অৰফে চাইডিঙে তেখেতে ইউ পি ডি এছৰ অধ্যক্ষ মুৰববী আছিলে আৰু সেই সংগঠনটো এম অ ছাইন কৰিলে ভাৰত চৰকাৰৰ লগত শান্তি চুক্তি শান্তি চুক্তিৰ পিছত তেখেতে এতিয়া সক্ৰিয় ৰাজনীতিত ভাৰতীয় জনতা পাৰ্টী কৰিছে দলে যি দায়িত্ব দিয়ে সেই দায়িত্ব পালন কৰিব বুলি জনাইছে ধন্যবাদ